আছে? আমি ভালে আছো। আচ্ছা, আৰু মই মানে আপোনালোকক থ্যাংকস দিব খুজিছো, মানে ধন্যবাদ দিছো মোৰ যে ইমান উন্নতি হৈছে, আৰু আশা কৰো যে বেলেগৰ লগতো এনেকুৱা হ'ব আৰু ফিউচাৰত মোৰ নিচিনা মানুহ লগত। There are two boys here who did not know Assamese at all, Carson and Dylan. স্বাগতম জনাইছো। আচ্ছা, তোমালোকক দেখি পেলাই মোৰ খুব ভাল লাগিছে, আৰু মোৰ যেনেকুৱা এইটো অসমীয়াৰ শিকাটো মানে জাৰ্নি সাকসেসফুল হৈছে, মই আশা কৰো তোমালোকৰো হয়। ৱাও, দ্যাট ইজ ৱান্ডারফুল, ফ্ৰম আ পাষ্ট ষ্টুডেণ্টছ টু আৱাৰ নিউকামাৰ্ছ, আই থিংক দ্যাটছ সো নাইছ, ভেৰি নাইছ।